হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম দিছ ইজ মি মান আছেকেণ্ড আপোনালোক সকলোকে নমস্কাৰ তো আহিও আপোনালোকে মোৰ আগৰ ভিডিঅ'টো সুধিছিলে শুনিছিলে য'ত মই আপোনালোকক কৈছিলোঁ যে নন কপাৰেচন মুভমেণ্টটো আমাৰ ইয়াতে কেনেকৈ ষ্টাৰ্ট হৈছিলে কেনেকৈ ডিফাৰেণ্ট ডিফাৰেণ্ট ফেক্টৰছে আমাৰ নন কপাৰেচন মুভমেণ্টত ইফেক্ট কৰিছিলে প্ৰথমতে গান্ধী আহিছিলে ফিফটিনত গান্ধী অহাৰ পিছত চাম্প্ৰাণ হ'ল খেদা হ'ল আহমেদাবাদ হ'ল ৰাউলাত একট্ট হল বলা মেসেকার হোক খিলাফত মুভমেন্ট হোক পিনে আমি নন কপারেশন মুভমেন্ট আমি ৰিলিজ করা আমি ডিসিশনটা ললো তো ইয়াতে আমি কি কি বুজিম যে নন কপারেশন মুভমেন্টর আইডিয়াটো কি আসে এই নাম লগত কেনেকৈ চেঞ্জ হৈ গল মুভমেন্টর পি আর বেলেগ বেলেগ প্রাণীর কারণে কি মিনিং আছিলে মানে ডিফরে গ্রুপস অফ পিপলর কি মিনিং আছিলে আৰু এই শেষ কেনেকৈ হল তো মই আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পাব এইটো ভিডিঅ' অকল মই আকৌ এবাৰ কৈছোঁ ভিডিঅ'টোৰ বেছটো মই ক্লাছ টেন এন চি আৰ টিৰ পৰাই আছে কিন্তু অকল মই ক্লাছ টেনৰ বাবেই এইটো কৰোৱা নাই আপোনালোকে যদি চিভিল ছাৰ্ভিছ এক্সামছৰ কাৰণেও প্ৰিপেয়াৰ কৰি আছে তেন্তে এইটো ভিডিঅ' আপোনালোকৰ কাৰণে বহুত লাভজনক হ'ব তো মই আশা কৰোঁ আপোনালোকে এইটো ভালদৰে চাই আৰু কিবা ডাউট বা কৰি থাকিলে আপোনালোকে আকৌ মোৰ লগত কণ্টেক্ট কৰিব পাৰিব মই আপোনালোকৰ ভিডিঅ'টো শেষত মই আপোনালোকক মোৰ কণ্টেক্ট ডিটেইলছখিনি দি দিম তো হওক আমি দেৰি নকৰি পিনে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ ত' আমাক প্ৰথমতে লাগিলে যে আইডিয়াটো কি আছিলে আমাক নন কপাৰেচন মুভমেণ্ট আমাক লাগে কিয় তো গান্ধী কি কৈছিলে এখন কিতাপ আছিলে হিন্দু স্বৰাজ বুলি তাতে গান্ধী কৈছিলে যে আমাৰ ভাৰতবৰ্ষত ব্ৰিটিছে ৰাজত্ব কৰি আছে মেইন কাৰণটো হ'ল আমি ব্ৰিটিছৰ লগত কপাৰেট কৰি আছোঁ মে বি ডাইৰেক্টলি মে বি ইনডাইৰেক্টলি মানে চাপ'জ মই কৈছোঁ আমি ব্ৰিটিছৰ লগত কপাৰেট কেনেকৈ কৰিছোঁ আমি ব্ৰিটিছৰ যোনবোৰ কাপোৰ আছে আমি ব্ৰিটিছৰ কাপোৰ পিন্ধিছোঁ ব্ৰিটিছৰ স্কুলত গৈছোঁ ব্ৰিটিছৰ অফিচ জইন কৰিছোঁ ব্ৰিটিছৰ কিবা কাম থাকিলে সেইবোৰ আমি কৰি দিছোঁ ত' উই আৰ বেচিকেলি ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি ফ'ৰ্চফুলি হওক বা যেনেকৈ নহওকে আমি ব্ৰিটিছৰ লগত কাম কৰি আছোঁ সেইটোৰ কাৰণে ব্ৰিটিছে আমাৰ ইয়াতে ৰাজত্ব বেছিকৈ বনাই ৰাখিব পাৰিছে আমি যদি এই কপাৰেচনটো বন্ধ কৰি দিব পাৰোঁ তেনেহ'লে আমাৰ এই যোনটো ব্ৰিটিছৰ ৰাজত্ব আছে ব্ৰিটিছৰ ৰাজত্বটো ভাঙি যাব সিহঁতৰ বেকবনটোৱে ভাঙি যাব ত' সেইটোৰ কাৰণে কি কৰিলে মহাত্মা গান্ধী যেতিয়া খিলাভট মুভমেণ্ট এণ্ড অল যেতিয়া সেইবিলাক কম্বাইন হ'লে কম্বাইন হৈ পিনে তেওঁলোকে ক'লে যে আমি নন কপাৰেচন মুভমেণ্টটো আমি আৰম্ভ কৰিম তো ইহঁতে আৰম্ভ কৰিলে ইহঁতে দি দিলে তো এতিয়া যেতিয়া নন কপাৰেচন মুভমেণ্টটো আহিলে এই মুভমেণ্টটো অহাৰ পিছত আমি ইয়াক হেৰি হিচাপে এটা মুভমেণ্ট হিচাপে কেনেকৈ চেঞ্জ কৰিম এটা ডাঙৰ প্ৰশ্ন আছিলে কাৰণ এইটো এটা ৱৰ্ল্ড মানে আমাৰ ইণ্ডিয়া ৱাইড এটা নেশ্যন ৱাইড মুভমেণ্ট নাছিলে তো আমি ইয়াক কেনেকৈ চেঞ্জ কৰিম তেতিয়া গান্ধী ক'লে যে আমি এইটো এটা এটা ষ্টেজ হিচাপে আমি ইয়াক মুভমেণ্টটো লঞ্চ কৰিম তো কেনেকুৱা হ'ব ফাৰ্ষ্ট ষ্টেজটো থাকিব ফৰ এক্সাম্পল আপোনাক কৈছোঁ ইয়াতে লিখিছোঁ গিভিং আপ অফ টাইটেলছ মানে যদি কাৰোবাক কিবা টাইটেল দি আছে সেইবোৰ টাইটেল দি দিব পাৰে যেনেকুৱা আমাৰ ৰবীন্দ্ৰনাথ টেগৰ ছাৰে তেওঁ এটা টাইটেল এৰি দিছিলে নন কপাৰেশ্যন মুভমেণ্টৰ সময়ত মই আশো আপোনালোকে মোৰ কমেণ্টত লিখিব কি তেওঁক কি টাইটেল দিয়া গৈছিলে এণ্ড তেওঁ কোনটো টাইটেল তেওঁক গিভ আপ কৰিলে সেইটো তাই নেক্সট আমি ব্ৰিটিছৰ স্কুল কলেজ অফিচ এণ্ড অল আমি সেইবোৰ বয়কট কৰিম তাৰপিছত আমি ব্ৰিটিছ গুডছ সেইবোৰ বয়কট কৰিম আৰু গান্ধী ৱাজ ফুল চাৰ্টেইন যে তেওঁ আমি যদি এইখিনি কৰোঁ তেনেহ'লে ব্ৰিটিছৰ যোনটো আমাৰ ওপৰত ৰাজত্বৰ যোনটো বেক বন সেই বেক বনটো ভাঙা যাব হ'ল তো চব মানুহে বাৰু এই কনচেপ্টটো বা এই আইডিয়াটো গান্ধীৰ লগত মানে সন্তুষ্ট আছিলে নেকি নাছিলে কাৰণ কিয় আছিলে কাৰণ কিছুমান মানুহ এনেকুৱা আছে যাৰ ব্ৰিটিছৰ পৰা প্ৰফিট পাই আছে যেনেকুৱা আপোনাৰ ব্ৰিটিছ গভৰ্ণমেণ্টত যোনে কাম কৰি আছে তেওঁ ব্ৰিটিছৰ পৰা পইচা পাইছে দে আৰ লিভিং লাইক এ কিং ব্ৰিটিছে যোনবোৰ মানুহক পিজেণ্টবোৰৰ ওপৰত ৰাজত্ব কৰিব দিছে দ্য লেণ্ড লৰ্ডচ তেওঁলোক তেওঁলোকে ব্ৰিটিছৰ ওপৰত লেণ্ড লৰ্ডৰ পৰা বেছিকৈ পইচা লয় ব্ৰিটিছক এটা এমাউণ্ট দিয়ে তেওঁলোকৰ নিজৰ লাভ হৈছে ডে ৱেড হেপী উইথ ডেট হেৰি মানে ব্ৰিটিছ গভৰ্ণমেণ্ট তো তেওঁলোকে না কৈছিলে কিন্তু গান্ধী ষ্টীল কৈছে যে নহয় আমি এইটো লঞ্চ কৰিমেন ইট ইজ নট ফৰ এ ক্লাছ অফ পিপল ইউ বিং দা ৰিচ পিপল আমি এইটো মানে বিং ফৰ দ্য মুমেণ্ট আমি সেইটো এৰি নিদিওঁ তোমালোকে ধনী হ'লা বুলি তোমালোকে ভাল পালা বুলি আমি বাকী চব মানুহৰ কথা কনচিড্ৰেশ্যন ৰাখি পিনে কৰিম এটাো সেইটো অবজেকশ্যন পাইছিলে আৰু এটা অবজেকশ্যন পাইছিলে কি কিছুমান মানুহে ভায়েলেঞ্চ ভয় কৰিছিলে যেনেকুৱা সত্যাগ্ৰাহ দিওঁতে আপোনাৰ মনত পৰিছে জালিৱানবালা বাঘ মেছেকাৰ যোনটো হৈছিলে সেনেকুৱা আকৌ ভায়েলেঞ্চ হ'ব পাৰে নেকি ভায়লেন্স হলে কি হব তো গান্ধীজি কৈছিলে যে যদি আকা ভায়োলেন্স হয় আমি যেতিয়া এই নন কোঅপারেশন মুভমেন্ট নন ভাইলেট আসলেই যদি আমি নন ভায়োলেন্স করতে যদি এনেকা ভায়োলেন্স হয় তেন হলে আমি ফুল সিভিল ডিসবিডেন্স মুভমেন্ট এটা লঞ্চ কৰিম এন্ড তাই টার্মস এন্ড কন্ডিশনস কি আসলে মানে আপোনালোকক যেটা সিভিল ডিসবিডেন্স মুভমেন্ট পড়াম তেতিয়া কম কিন্তু বর্তমানকে আপনি এই কথা বুঝি মানে ক্লিয়ার হয়ে থাকিব যে নন কোঅপারেশন মুভমেন্ট সিভিল ডিসবিডেন্স মুভমেন্ট দুটা দুটা বেলেগ বেলেগ বস্তু হয় এনিওয়েজ বারো আমি আক ত' এইটো কথা লৈ পিনে বহুত হেৰি হৈছিলে আপোনাৰ তৰ্ক বিতৰ্ক হৈছিলে ডিবেট হৈছিলে আৰু ইন দি এণ্ড ডিচেম্বৰ নাইণ্টিন টুৱেণ্টিত নন কপৰেচন মুভমেণ্টটো এডপ্ট কৰা হৈছিলে আইডিয়াটো কিন্তু ছেপ্টেম্বৰ নাইণ্টিন টুৱেণ্টিতে আহিছিলে কিন্তু এডপ্ট কৰিছে ডিচেম্বৰ নাইন ডিচেম্বৰ নাইণ্টিন টুৱেণ্টিত ত' এতিয়া আমি ডিফাৰেণ্ট এৰিয়াজত নন কপাৰেচন মুভমেণ্টে কেনেকৈ কি ইফেক্ট কৰিলে এতিয়া আমি সেইটো বুজোঁ প্ৰথমটো আহিব ইন আৰ্বান এৰিয়াছ যোনবোৰ আৰবান এৰিয়া আছে তাতে কেনেকৈ ইফেক্ট কৰিলে তো প্ৰথমতেতো মানুহবোৰে যোনবোৰ স্কুল অফিচ আছিল সেইবোৰ তেওঁলোকে এৰি দিলে বয়কট কৰিলে তাৰপাছত মানুহবোৰে আৰ্বান এৰিয়াজত যোনবোৰ ইলেকশ্যন আছিলে সেইটো বয়কট কৰিছিলে কিন্তু তাতে এটা কথা কি হ'ল যেতিয়া বয়কট কৰিছে এটা পাৰ্টি আছিলে মাদ্ৰাছৰ জাষ্টিছ পাৰ্টি যোনটো নন গ্ৰামীণ পাৰ্টী আছিলে আৰু তেওঁলোকে ইলেকশ্যনটো বয়কট কৰা নাছিলে কাৰণ তেওঁলোকৰ এটা মনৰ ভাৱ কি আছিলে যে ডেটত আমি যদি ছিষ্টেমৰ ভিতৰত থাকোঁ গভৰ্ণমেণ্টৰ ভিতৰত থাকোঁ আমি দেশৰ কাৰণে বেছি ভাল কৰিব পাৰিম ৰেটাৰ দেন আমি গভৰ্ণমেণ্টটো এগেনষ্টত যোৱা আমি গভৰ্ণমেণ্টৰ ভিতৰত থাকিলে আমি যদি বেছি ভাল কৰিব পাৰোঁ তে আমি ইলেকশ্যনটো আমি বয়কট নকৰোঁ আমি ইলেকশ্যনটো উইয়াৰ উইথ দ্য ব্ৰিটিছ মানে সেইটো ব্ৰিটিছৰ লগত আমি চলি যাম ভিতৰৰ ভিতৰে তাৰে পিছত আমাৰ আকৌ কি কৰিলে আৰত যোনবোৰ লিকাৰ মানে মদ যোনবোৰ আছিলে টেক্সটাইল বা ব্ৰিটিছৰ যিবোৰ বস্তু বাহিনী আহিছিলে কাপোৰ কানি সেইবোৰ চব বয়কট কৰি দিলে আৰু সেইবোৰ বয়কট কৰাৰ পিছত আৰ্বান ইয়াৰতে মেইনলি মানুহ সেইবোৰ বস্তু কিনে আৰু সেইবোৰ বয়কট কৰাৰ পিছত যোনটো ৰেভিনিউ আছিলে ইণ্ডিয়াৰ পৰা সেইটো সময়ত ওৱান হাণ্ড্ৰেড টু ক্ৰৰ্ছ সেইটো কমি পিনে ফিফটি চেভেন ক্ৰছ আহি গ'ল মানে নিয়েৰলি হাফ হৈ গ'ল ত' ব্ৰিটিছৰ মানে একদম ইকনমিকেলি মা ব্ৰিটিছৰ অৱস্থাটো বহুত বেয়া হৈ গ'ল কিন্তু এটা কথা প্ৰব্লেম কি হ'ল তাতে যে সেইটো বেছি দেৰি থাকিব নোৱাৰিলে কাৰণ বেলেগ স্কুল কলেজ নাই যাবৰ কাৰণে আমাৰ ইণ্ডিয়াত নিজা মানুহ স্কুল কলেজ নাই ত' খাদী এটা যোনটো আমি যদি নিজা ইণ্ডিয়াৰ বস্তু কৰোঁ ত' আমি খাদী পিন্ধিব লাগে আমাৰ খাদীটো ভেৰি এক্সপেঞ্চিভ এইটো সময়তে আপোনালোকৰ বহুত নতুন নতুন স্কুল কলেজেছ ইভলভ হৈছিলে বনাৰস হিন্দু ইউনিভাৰ্চিটিঅ' আইডিএছ এইটো সময়তে আছিলে তোমালোকৰ যোনটো এই হেৰি আছিলে নন কপাৰেচনত যেতিয়া স্কুল কলেজ পোৱা নাছিলে সেইটো যোনটো ছিটুৱেশ্যন ক্ৰিয়েট হৈছিলে সেই চিটুৱেশ্যনটোতে এই বনাৰছ হিন্দী ইউনিভাৰ্ছিটিটো স্থাপিত হৈছিলে এণ্ড এইটো কৰিছিলে যে পণ্ডিত মোহন মালৱী তেওঁলোকে তেওঁ চাগৈ এইখন স্থাপিত কৰিছিলে আৰ্বান এৰিয়াতো এইখিনি হৈ গ'ল আৰবানৰ পিছত ৰুৰেল এৰিয়াত কি হৈছে ৰুৰেল এৰিয়াত দুটা দুটা বেলেগ বেলেগ পাৰ্টত আমি চাওঁ এটা হ'ল পিজেণ্ট পাৰ্ট এটা হ'ল ট্ৰাইবেল পাৰ্ট পিজেণ্ট পাৰ্টটো আপোনাৰ জাগাই জেগাই বহুত বেলেগ বেলেগ হৈছে যেনেকুৱা আৱাদত এটা আহিছিলে বাবা ৰামচন্দ্ৰ তো তেওঁ একচুৱেলি কি আছিলে তেওঁ ফ'ৰ্ছ লেবাৰ আছিলে ইন ফিজি ফ'ৰ্ছ লেবাৰ মানে আপুনি কি বুজে এতিয়াতো বাৰু তেওঁক আমি চিনি নাচি বুলি কওঁ ফ'ৰ্চ লেবাৰ মানে হ'ল তেওঁ বিচৰা নাছিলে তথাপিতো তেওঁক বাহিৰত কাম কৰিব পঠাইছিলে তেনেকুৱা বহুত জেগাত পঠাইছিলে অকল ফিজি বুলি নহয় আপোনাৰ আপোনালোকে যদি ক্ৰিকেট চাই আপুনি ইয়াক চিনি পায় আমাৰ সুনীল নাৰায়ণে ৱেষ্ট ইণ্ডিজ প্লেয়াৰ বিৰাট ভাল স্পিনাৰ হয় তেখেত তো তেওঁ আপুনি চাওক নামটো ইণ্ডিয়ান নাম হয় সুনীল নাৰায়ণে নামটো ইণ্ডিয়ান হয় ত' কেনেকৈ তাতে তেওঁ থাকি গ'ল মানে তেওঁ কোনোবা চাগে বংশৰ আগৰ মানে পুৰণা মানুহ আমাৰ ইণ্ডিয়াৰ ইয়াৰে ক'ৰবাত নামৰ মানুহ ইয়াতে নিপিনে তাতে হেৰি হ'ল তো তেনেকৈ তেনেকৈ আপোনাৰ য'ত য'ত জেগাত কিছুমান ইণ্ডিয়ান আপুনি কিছুমান নাম পায় তাৰমানে ফ'ৰ্চ লেবাৰ হিচাপে তাতে লৈ গ'ল তেওঁলোক তাতেই থাকিলে তাতেই নিজৰ ফেমিলি কৰিলে এণ্ড তাৰপিছত জিনিয়েছখিনি তেওঁ সেই তাতেই আগবাঢ়ি গৈ থাকিলে ত' সেইকাৰণে আপুনি ইণ্ডিয়ান মানুহ আপুনি ৱৰ্ল্ডৰ বহুত জেগাত ইণ্ডিয়ান মানুহ পাব যে দে আৰ অৰিজিন ইণ্ডিয়ান বাট দে আৰ ষ্টেইং ইন ডিফাৰেণ্ট কাণ্ট্ৰিজ ত' এটা সেইটো হ'ল তো তেওঁ আহি পিনে কি কৰিলে বাবা ৰামচন্দ্ৰজী তেওঁ আহি পিনে যোনবোৰ তালুকদাৰ্ছ আৰু লেণ্ডলডছ আছিলে সেইবোৰৰ এগেইনষ্টে মাত মাতিলে উইথ দ্য হেল্প অফ দিছ নন কপাৰেচন মুভমেণ্ট তেওঁ আৰু এটা বস্তু কি কৰিলে যে যোনটো বেগাৰ ছিষ্টেম আছিল বেগাৰ ছিষ্টেম মানে কি হয় আপুনি কাম কৰিব লাগিব কিন্তু আপুনি সেইটোৰ কাৰণে পইচা নাপায় আপুনি যদি কিবা কাৰণে ক'ৰবাত কিবা লোন লৈছিলে বা কিবা আপোনাৰ তেওঁক দিব আছে আপুনি দিব পৰা নাই তো সেইটো আপুনি শুধৰাব কাৰণে যোনবোৰ মানে লেণ্ড লছ থাকে তেওঁলোকে কি কৰে যে বেগাৰ ছিষ্টেমটো লয় যে তেওঁলোকক তেওঁলোকৰ দ্বাৰা কাম কৰায় কিন্তু সেইটো কাৰণে পইচা নাপায় তো সেই বেগাৰ ছিষ্টেমটো এবলিছ কৰিবৰ কাৰণে কৈছিলে তেওঁ হাই ৰেণ্ট যোনটো মানে ন খেতিয়কবোৰে দিব লাগে ইহঁতক ৰেভিনিউ বেছি সেইবোৰৰ কাৰণে প্ৰটেষ্ট কৰিলে এটা সেইটো হ'ল এটা হৈছিলে নাইট হবি প্ৰটেষ্ট নাই থবি প্ৰটেষ্টটো আকৌ কি হয় এটা এচেঞ্চিয়েল কমিডিটি আছিলে যোনবোৰ ধনী মানুহ আছিলে এচেঞ্চিয়েল কমিডিটি মানে এতিয়া তেওঁলোকে চব কাম নিজে কৰিলেও নিজৰ চুলি তেওঁলোকে নিজে কাটিব নোৱাৰিছিলে তেওঁলোকৰ নিজৰ কাপোৰ কানি তেওঁলোকে সেইবোৰ নুধুইছিলে বিকজ তেওঁলোক ধনী মানুহ আছিলে তো চুলি কোনে কাটিছিলে নাই মানে আমি আমাৰ যদি অসমীয়া ভাষাত এতিয়া কওঁ নাপিত তো আগতে আমি এইটো নাই বুলি কৈছিলোঁ তো নাই কাটে থবি মানে তো গম পাইছে আপুনি তো তেওঁলোকে প্ৰটেষ্ট কৰিছে তেওঁলোকে কি কৰিলে যে তেওঁলোকে নগ'লেই যে আমি উই আৰ নট গয়িং টু হেল্প দ্য ৰিচ আমি চলি অকাতো আমি কাপোৰো নুঠোঁ সেইটো এটা আৰম্ভ হৈ গ'ল আৰু এটা কিছুমান আৱাদ কিষাণ চাফা লঞ্চ কৰিছিলে জৱাহৰলাল নেহৰু আৰু বাবা ৰামচন্দ্ৰ মেলি পিনে ন সেইটোত তাতে ইয়াতে কি কৰিলে যে যিমান প্ৰিজেণ্ট আছিলে মানে খেতিয়ক চেতিয়ক আছিলে ফ্ৰম ডিফাৰেণ্ট গ্ৰুপ অফ মানে ডিফাৰেণ্ট ভিলেজেছ তেওঁলোকে এড কৰিলে সেইটোৰ আকৌ মেইন উদ্দেশ্যটো এই আছিল যে এতিয়া এতিয়ালৈকে মানে নন কপাৰেচন মুভমেণ্ট বা যোনটো আমাৰ মানে সংগঠন ফৰ্ম আছে তাতে বেচিকেলি অকণমান ধনী বা অকণমান তেওঁলোকৰ তেনেকুৱা ধৰণৰ মানুহ এড হৈ আছিলে যি নেকি পিজেণ্ট এণ্ড অল এইবোৰ যেতিয়া এড হৈ গ'ল সেই কপাৰেচনটোত এড হোৱাৰ লগে লগে আমাৰ মাছ বাঢ়িল এতিয়া আমাৰ তাতে উইথ মানে কুৱান্তিটি মানে ন ভাল আপোনাৰ বহুত এটা এমাউণ্ট অফ ইউজ মাছ এটা আমাৰ আহি গ'ল এটা সেইটো কাম কৰিলে কিন্তু ইয়াতে কি হ'ল এটা বস্তু গণ্ডগোল হ'ল ৰুৰেল এৰিয়াত যে সেই প্ৰটেষ্টটো নন কপাৰেশ্যন প্ৰটেষ্টটো যদি নন ভাইলেণ্ট আছিল এইটো ভায়লেণ্ট হৈ গ'ল আৰু যেতিয়া ভায়লেণ্ট হৈ গ'ল ভায়লেণ্টটো মহাত্মা গান্ধীৰ নামতে হ'ল ভায়লেণ্ট কেনেকৈ হ'ল এই যোনবোৰ মানুহে ধৰক বেগাৰ ছিষ্টেমত আছিলে তেওঁলোকে লেণ্ডলডবোৰক মাৰা আৰম্ভ কৰিলে ঘৰত এটেক কৰে খেতি বাঢ়ি ধ্বংস কৰে তেওঁলোকৰ কিবা প্ৰপাৰ্টি থাকে যদি লেণ্ডলড বা তেনেকুৱা মানুহে এইবোৰ ধ্বংস কৰে তো সেনেকুৱা ভায়লেণ্ট হোৱা ষ্টাৰ্ট কৰিলে ত' পিজেণ্টৰ ক্ষেত্ৰত ৰুয়েলত আমাক এইখিনিয়ে ইয়াৰে পিছত আপোনাৰ ট্ৰাইবেল এৰিজত কি হ'ল আমাৰ যোনটো গৰিলা মুভমেণ্ট গৰিলা মুভমেণ্টটো ষ্টাৰ্ট হ'ল গৰিলা মুভমেণ্টটো আপোনালোকে চাগে জানে ছত্ৰপতি শিৱাজী টাইমতে ষ্টাৰ্ট হৈছিলে কি যেতিয়া আপুনি ছাপ'জ আপোনাৰ হাতত অকল এশটা চ'লজাৰ আছে আৰু অপোনেণ্টৰ হাতত এহেজাৰটা চ'লজাৰ আছে তো আপুনি যদি সেই এটেকটো দিব যায় তে সেইটো এটা ছুইচাইড এটেক টাইপ হয় কিন্তু গৰিলা মুভমেণ্টত মানে গৰিলা টেকনিক ৱাৰফেয়াৰ কি কৰে যে তেওঁলোকে জংঘলৰ মাজত লুকাই থাকে ডে কিপ অন হাইডিং আৰু যেতিয়া বাকী অপোনেণ্ট যাৰ মানে মানুহ বেছি আছে তেওঁলোকে যেতিয়া তাতে সোমায় বা ন সিহঁতৰ ফেভাৰেবল কণ্ডিশ্যনটো ক্ৰছ কৰি পিনে এটা আনফেভাৰেবল কণ্ডিশ্যনত যায় তেতিয়া তেওঁলোকে তাৰ পৰা লুকাই লুকাই পিনে এটেক কৰে চ' ডেট ইজ গৰিলা ৱাৰফেয়াৰ টেকনিক তো তেনেকুৱা হয় তাতে অকণমান আছে সেইটোৰ বিষয়ে মই আপোনালোকক বাৰু এটা ভিডিঅ' বনাই দিম কেনেকৈ সিহঁতে কামখিনি কৰিছিলে ত' সেই গৰিলা মুভমেণ্টটো এটা ভাল এটা জেগা ল'লে সেইটো সময়ত কিয় জেগা ল'লে কাৰণ আমাৰ ব্ৰিটিছে এটা ষ্ট্ৰিক ফৰেষ্ট পলিচি দিছিলে যে এই ফৰেষ্টত মানুহ থাকিব নোৱাৰে এই ফৰেষ্টত এইটো গছে ৰুব লাগিব এই ফৰেষ্টৰ অমুক কমিউনিটিৰ মানুহ ইমানটা মানুহ আৰ্মিত যাবই লাগিব নহয় সেই ৱাৰৰ কাৰণে যেতিয়া হেৰি কৰিছিলে মানুহ লৈছিলে তো সেইটোও ক'লে ত' সেইবোৰ সিহঁতে ভাল পোৱা নাছিলে আৰু সেইবোৰৰ কাৰণে সিহঁতে ব্ৰিটিছৰ এগেইনষ্টে ৰিভল্ট কৰিলে ইয়াতে এটা বহুত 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 ইম্পৰ্টেণ্ট মানুহ এটা মই আপোনাক নাম কৈছোঁ সেইটো হ'ল আলুৰি সীতাৰামা ৰাজু এতিয়া এখেত বহুত এটা ইণ্টাৰেষ্টিং মানুহ হয় তেখেতে কিয় ইণ্টাৰেষ্টিং মানুহ হয় কাৰণ তেওঁ ক্লেইম কৰে যে তেওঁ তাতে চুপাৰ মানে স্পেচিয়েল পাৱাৰ আছে কিছুমান যোনটো তেওঁক ভগৱানে দিছে আৰু তেওঁ এষ্ট্ৰনমিকেল মানে ন আমাৰ যোনটো হেৰি থাকে তৰা নক্ষত্ৰ চোৱা সেই এষ্ট্ৰনমিকেল প্ৰিডিকশ্যনো তেওঁ কৰিব পাৰে তেওঁ মানে মানুহবোৰক হীল কৰিব পাৰে আৰু তেওঁ গুলীয়াই মাৰি তেওঁক কোনো হত্যা কৰিব নোৱাৰে এইকেইটা ক্লেইম তেওঁ কৰিছিলে আৰু বহুত মানুহে তেওঁক বিশ্বাসো কৰিছিলে আৰু বহুত মানুহে ভাবিছিলে যে তেওঁ এটা ভগৱানৰ অৱতাৰ হয় তেওঁ সেই ট্ৰাইবেল মানুহ হিচাপত তেওঁ এজন বহুত পপুলাৰ মানুহ আছিলে এণ্ড তেওঁ কি কৰিছিলে তেওঁ আমাৰ গান্ধী নন কপাৰেচন মুভমেণ্টক ছাপৰ্ট কৰিছিলে কেনেকৈ তেওঁ মানুহবোৰক উৎসাইছিলে যে তোমালোকে খাদীৰ কাপোৰ পিন্ধা ফেন গোচ নিপিন্ধিবা লিকাৰ মদ তেওঁ ফৰেন গুডছ যোনবোৰ মদ আছিলে তেওঁ সেইবোৰ বাদ দি দিলে তো কিন্তু ইভেঞ্চুৱেলী কি হ'ল নাইনটিন টুৱেণ্টি ফ'ৰত তেওঁক কেপচাৰ কৰি ল'লে এণ্ড তেওঁক মাৰি পেলালে ৰুৰেল এৰিয়াৰ পিছত প্লেণ্টেশ্যন ফিল্ড প্লেণ্টেশ্যন ফিল্ড মানে য'ত আপোনালোকৰ খেতি বাতি হৈছিলে তাতে আপোনালোকৰ কেনেকুৱা ইফেক্ট হৈছে ইয়াতে প্লেণ্টেশ্যন মানে ন যোনবোৰ মানুহ আছিলে ইহঁতৰ মেইন এইমটো আছিলে ফ্ৰীডম ফ্ৰীডম কিয় লাগে কাৰণ সিহঁতৰ এটা ল' আছিলে ইনলেণ্ড ইমিগ্ৰেচন এক্ট নাইণ্টিন ফিফটি নাইন তাতে কি কৈছিলে যে যোনবোৰ মানুহে প্লেণ্টেশ্যনত থাকে তেওঁলোকে ছাপ'জ অসমৰ পৰা উৰিষ্যালৈকে লৈ গ'ল অসমৰ পৰা উৰিষ্যালৈকে লৈ যোৱাৰ পিছত তাতে তেওঁলোকে খেতি কৰিলে তেওঁলোকে উৰিষ্যাতে থাকিবলৈ গ'লে তেওঁলোকে অসম ঘূৰি আহিব নোৱাৰে সেই প্লেণ্টেশ্যন ফিল্ডৰ ভিতৰতে সিহঁতে আৱদ্ধ হৈ থাকিবলৈ তেওঁলোকে বেলেগ ক'তো যাব নোৱাৰে সেইটো এটা দিছিলে যোনটো সিহঁতৰ কাৰণে বহুত প্ৰব্লেমেটিক হৈ গৈছিলে যে সিহঁতে পাৰা নাছিলে মানে এনেকৈ থাকিবৰ কাৰণে এটা জেগাতে এনেকুৱা বন্দী হৈ পিনে গোটেই জীৱনটোতো চবৰে দিগদাৰ হ'ব তো যেতিয়া নন কপাৰেচন মুভমেণ্টটো লঞ্চ হ'ল আৰু তেওঁলোকে এইটো কথা গম পালে ত' তেওঁলোকে কি কৰিলে যে সেই চাঞ্চটো ল'লে চান্সটো লৈ পিনে কৈছে যে আমি হেৰি কৰিম যে আমি নন কপাৰেশ্যন মুভমেণ্ট ছাপৰ্ট কৰিম আৰু ছাপৰ্ট কৰি পিনে টু বয় কট দিছ ব্ৰিটিছ ৰুল যোনটো মানে ল দিছিলে ইণ্ডিয়ান ইমিগ্ৰেশ্যন এক্ট নাইণ্টিন ফিফটি নাইন সেইটো আমি হেৰি কৰিবৰ কাৰণে চেঞ্জ কৰিবৰ কাৰণে বা আমিতো বয়কট কৰিবৰ কাৰণে বা নামানিবৰ কাৰণে আমি পিছফুলি আমি চবে ওলাই পিনে আমি আমাৰ ঘৰে ঘৰে গুচি যাম তো সেইটো কৰি পিনে যিমানখিনি প্লেণ্টেশ্যন ফিল্ডৰ ৱৰ্কাৰ আছিলে চবেই ওলাই পিনে নিজৰ ঘৰে ঘৰে গুচি গ'ল কিন্তু সিহঁতৰ লগত এটা বহুত দুখৰ ঘটনা হ'ল কি তেওঁলোকক ৰাস্তাতে পুলিচে পালে এণ্ড পুলিচে তেওঁলোকক বহুত কোবালে আৰু তেওঁলোকে কেতিয়াও নিজৰ ঘৰ গৈ নাপালে তো প্লেণ্টেশ্যন ফিল্ডত এনেকুৱা হৈ গ'ল এতিয়া আমি ইয়াতে কি বুজিছোঁ যে আমি দেখিছোঁ যে যিমান হওক আপোনাৰ আৰবান এৰিয়াছ হওক আৰবান এৰিয়াৰ মানুহবোৰ মটিভ আছিল তেওঁলোকে বেচিকেলি তেওঁলোকৰ মটিভত যোনখিনি ব্ৰিটিছৰ গুড এভেইলেবল আৰ্বান এৰিয়াত চেল হৈছিলে সেইবোৰ বয়কট কৰি দিলে ইহঁতে ডাইৰেক্ট ব্ৰিটিছক বয়কট কৰিছে আৰবান এৰিয়াজত ৰুৰেল এৰিয়াজত কি হ'ল আপোনাৰ প্ৰিজেণ্ট লেভেলত আমি যদি চাওঁ তেওঁলোকে যোনবোৰ আমাৰ ইণ্ডিয়ান মানুহে বেচিকেলি যোনবোৰ ইণ্ডিয়ান মানুহে ব্ৰিটিছৰ পৰা ইনফ্লুৱেঞ্চ হৈ পিনে প্ৰিজেণ্টবোৰক দিগদাৰ কৰিছিলে তেওঁলোকক গদাৰ দিছিলে চৰি তেওঁলোকক দিগদাৰ দিছিলে আৰু ট্ৰাইবেল মানুহ যোনবোৰ বেলেগ ল অফিচাৰে যোনবোৰ ব্ৰিটিছৰ আণ্ডাৰত থাকি পিনে তেওঁলোকক দিগদাৰ দিছিলে ট্ৰাইবেল মানুহবোৰত তেওঁলোকৰ এগেইনষ্ট এজুটেশ্যন কৰিছিল চবৰে নিজৰ নিজৰ এজেণ্ডা ৰুৰেলৰ প্ৰিজেণ্টৰ সিহঁত তেওঁলোকৰ নিজৰ এজেণ্ডা ট্ৰাইবেলছৰ নিজৰ এজেণ্ডা এপ্লেণ্টেচন ফিল্ডত কাম কৰা মানুহবোৰৰ নিজৰ এজেণ্ডা কিন্তু চবে এটা বস্তু দিয়ে জইন হ'ল কি যে ব্ৰিটিছৰ বাবে এটা এজুটেশ্যন ডাইৰেক্টলিও ইনডাইৰেক্টলি সেই এজুকেশ্যনটো ষ্টাৰ্ট হ'ল যোনটো মই আপোনাক কৈছোঁ নেশ্যনেলিজিমত কনভাৰ্ট হৈ আছে লাহে লাহে সেই তাৰে প্ৰচেছতে এইটো এটা এজুকেশ্যন ষ্টাৰ্ট হ'ল আৰু এই ষ্টাৰ্ট হোৱাতেই আমাৰ এটা শ্ল'গান এটা আৰম্ভ হৈ গ'ল সেইটো সময়তে সেইটো হ'ল স্বতন্ত্ৰ ভাৰত আমাক নিজা ভাৰত এখন লাগে সেইটোৱে মই ইয়াতে কৈছোঁ যে এইবোৰৰ মাজতো এটাই পজিটিভ আউটকাম হৈছে কি যে চব ইণ্ডিয়াবোৰৰ এটা এজুকেশ্যন এটা এডুকেশ্যন এগেইনষ্টে আমি চবে থিয় দিছোঁ সেইটো হ'ল এগেইনষ্ট দ্য ব্ৰিটিছ এণ্ড আমাৰ শ্লোগান ষ্টাৰ্ট হৈছে স্বতন্ত্ৰ ভাৰত এতিয়া যেতিয়া এইটো আৰম্ভ হৈ গ'লে নন কপৰেশ্যন মুভমেণ্টটো এনেকৈ চলি আছে নন কপাৰেচন মুভমেণ্টটো শেষ কেনেকৈ হ'ল নন কপাৰেচন মুভমেণ্টটো শেষ হ'ল চৌৰি চৌৰা ইনচিডেণ্ট এইটো এটা বহুত ইম্পৰ্টেণ্ট ইঞ্চিডেণ্ট হয় কাৰণ এইটো এটা বহুত ডাঙৰ মুভমেণ্ট নন কপাৰেচন মুভমেণ্টটো এণ্ড কৰি দিছে মানে ইটছ এ ভেৰি বিগ ইঞ্চিডেণ্ট এইটো ইনচিডেণ্ট কি হৈছিলে মই আপোনাক কওঁ কাহিনীৰ দৰে শুনক থাৰ্ড ফেভ মানত থাৰ্ড ফেভ নাইণ্টিন টুৱেণ্টি টু এজন আৰ্মি চ'লজাৰ আছিল ভাগুৱা নাহিৰ তো তেওঁ কি কৰিছিলে এই চৰি চৌৰাৰ যোনটো চক আছিলে পুলিচত সেইখিনিৰ ওচৰত এখন ৱাইন শ্বপ আছিলে সেই ৱাইন শ্বপখন আৰু যোনটো মানে চব্জি পাচলিৰ দাম বাঢ়িছিলে সেইটোৰ এগেইনষ্টে তেওঁ প্ৰটেষ্ট কৰিছিলে উইথ ফিউ অফিচ মানে মেম্বাৰচ আৰু তো যেতিয়া প্ৰটেষ্ট কৰিছিলে ব্ৰিটিছে কি কৰিলে সেই প্ৰটেষ্টটো ছাপ্ৰেছ কৰিবৰ কাৰণে ব্ৰিটিছে তেওঁক আৰু তেওঁৰ যোনবোৰ মেম্বাৰ আছিলে তেওঁলোকক ধৰি পিনে জেলত সোমাই দিলে ত' ইভেঞ্চুৱেলি সেইটোৰ ৰেচপন্সত আকৌ এটা প্ৰটেষ্ট আৰম্ভ হৈ গ'ল ফিফ ফাইভ নাইণ্টিন টুৱেণ্টি টুত সেই প্ৰটেষ্টটো যেতিয়া চলি আছিলে প্ৰটেষ্টটো দুটা ভাগত একচুৱেলি ভাগ হৈছিলে প্ৰথমটোতো প্ৰথমতে প্ৰটেষ্টটো পিছফুলে আছিলে প্ৰথমতে তেওঁলোকে এটা পাৰ্টি আছিলে যোনে এই ভগৱান আহিৰ তেওঁক ৰিলিজ কৰিবৰ কাৰণে কৈ আছিলে আৰু এটা আছিলে যোনে দাম বাঢ়িছে যোনবোৰ মানে ন এচেঞ্চিয়েল হেৰিত সেইটোৰ কাৰণে সিহঁতে শ্লোগান দি আছে এই দুটা বস্তুৰ কাৰণে তেওঁলোকে শ্লোগান দি আছিলে তো যেতিয়া কণ্ট্ৰ'ল কৰিব পৰা নাছিলে তেতিয়া কি কৰিলে যোনটো চাব ইনস্পেক্টৰ আছিলে তেওঁ এটা প্ৰথমতে ওপৰত ব্লেংক ফায়াৰ কৰিলে কেইটামান যেই নেকি ব্লেংক ফায়াৰ কৰিলে মানুহবোৰৰ এটা গাত লাগিলে কথাটো যে কিয় গুলি চলাব আকৌ সেই একেই একে ইনচিডেণ্টেই হ'ল যে তেওঁলোকে আমি পিছফুলি প্ৰটেষ্ট কৰিছোঁ ৱাই আৰ দে শ্বুটিং এটাছ সেইটো কৰাৰ পিছত কি হ'ল তেওঁলোকে মানে ন এটা গ্ৰুপ অফ টুৱেণ্টি চৰি টু থাউজেণ্ড পিপলমান আগবাঢ়ি গ'ল ষ্টেচনটোলৈকে যেতিয়া আগবাঢ়ি যোৱা দেখিলে তেতিয়া তাৰে যোনজন ইনস্পেক্টৰ আছিলে ছাব ইনস্পেক্টৰ তেওঁ ভাবিছে যে ছিটুৱেশ্যন ইজ গোৱিং আউট অফ কণ্ট্ৰ'ল মই কিবা এটা কৰিব লাগে এন তেওঁক উপায় নাপাই পিনে যোনটো প্ৰটেষ্ট আছিলে তাতে তেওঁ গুলি কৰি দিলে অ'পেন ফায়াৰ কৰি দিলে যেই নেকি অ'পেন ফায়াৰ কৰি দিলে তেতিয়া আমাৰ তাতে বহুত মানুহ ইঞ্জিয় হ'ল আৰু তিনিটা মানুহ তাতে মৰি থাকিলে সেইটো আমাৰ যোনটো তাৰে প্ৰটেষ্টাৰ যোনবোৰ আছিলে যোনবোৰ আন্দোলনত গৈছিলে তেওঁলোকৰ কথাটো গাত লাগিলে এণ্ড গাত লাগি তেওঁলোকক ইমানেই খং উঠিলে যে তেওঁলোকে সেই পুলিচ ষ্টেচনটোৱে জ্বলাই দিলে কিলিং টুৱেণ্টি টু পুলিচ মেন বা এজন পুলিচমেন তেওঁলোকে তাতেই পুৰি পিনে মাৰি পেলালে এইটো ইনচিডেণ্ট গান্ধীৰ আকৌ বেয়া লাগিলে কাৰণ তেওঁ আছিলে এইটো নন কপাৰেচন মুভমেণ্টটো যোনটো আছিলে এইটো নন ভায়লেণ্ট আছিলে তো তেওঁ কি কৰিলে যে তেওঁ এইটো ইমানেই বেয়া লাগিলে যে তেওঁ পাঁচদিন উপবাস কৰি থাকিলে আৰু উপবাস কৰি থাকি পিনে নন কপাৰেচন মুভমেণ্টটো তেওঁ এণ্ড কৰি দিলে আৰু অফিচিয়েলি বাৰ ফেব্ৰুৱাৰীত নাইণ্টিন টুৱেণ্টি টুত এইটো ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছো নন কপাৰেচন মুভমেণ্টটো এণ্ড কৰি দিলে ত' এইটো মই চৰি চৰা আপোনাৰ ইনচিডেণ্টৰ এটা পিকচাৰ এটা দেখাইছোঁ আপুনি চাওক কেনেকৈ মানুহবোৰ তাতে প্ৰটেষ্ট কৰি আছিলে কেনেকৈ আগবাঢ়ি গৈছে সেইটো জুই জ্বলাইছে এইখন পুলিচৰ এখন গাড়ী আছে য'ত মানুহবোৰে জুই লগাই দিছে তো চিটুৱেশ্যনটো ভাবোঁ ইমান মানুহ যেতিয়া আপোনালোকৰ এটা হেৰিত আহি যায় এখন পুলিচ ষ্টেচনত যেতিয়া এনেকৈ চাৰিওদিনৰ পৰা মানুহ আহে জুই জ্বলাওঁ বা ন এটা ভায়লেণ্ট মোডত ত' কেনেকুৱা হ'ব পাৰি হ'ব মোৰ ছিটুৱেশ্যনটো ত' উই দিছ মই মোৰ নন কপাৰেশ্যন মুভমেণ্টৰ লেকচাৰটো শেষ কৰিলোঁ আশা কৰিলোঁ আপোনালোকে ভাল পালে এইটো আপোনালোকৰ অকল ক্লাছ টেনৰ বুলিয়ে নহয় আপোনালোকৰ চিভিল চাৰ্ভিচতো বহুত কাম দিব তো ভালদৰে চাব আৰু মই এনেকুৱা বহুত লেকচাৰ্ছ কিছুমান ওলাই থাকিম আপোনালোকে এ পি এছ চি ইউ পি এছ চিৰ বাবেও মই এটা দুটা লেকচাৰ আপোনালোক মই এনেকৈ আৰম্ভ কৰিম তো আপোনালোকে যদি ভাল পায় প্লিজ মোক কমেণ্ট কৰি পিনে জনাব থেংক ইউ জয় অসম